Dear Class 5 children, my greetings to all of you, all viewers, respected viewers who are watching my videos. মৰমৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ নিশ্চয় পঢ়া শুনাবোৰ চলি আছে নহয়নে? তোমালোকে এক্সাম শেষ হ'ল বুলি পঢ়া শুনাবোৰ বাদ নিদিবা আৰু জানিবলগীয়া বহুত কথাই থাকে তোমালোকৰ পাঠ্যক্ৰমৰ নহয়নে বাৰু? মোক এগৰাকীয়ে অনুৰোধ কৰিছে যে মেম 110 পেজত থকা কথাখিনি বুজাই দিব নহয়নে? মই সিদিনা এটা বুজাই দিলোঁ, আজি আকৌ তোমালোকক নেক্সট কুৱেশ্যন কিছুমান আছে সেইখিনি মই তোমালোকক বুজাই দিম। আৰু তোমালোকে everyone open your English textbook and find out the page number 110. মই ৰেডি কৰিয়ে থৈছোঁ তোমালোকক পটাপট দিবলৈ। ইয়াত চোৱাচোন কি লিখা আছে। Rewrite the sentences by replacing the underlined words with she, he, it or they. নিশ্চয় তোমালোকে অকণমান বুজি পাইছা। তোমালোকে এই কুৱেশ্যনবোৰ বুজি পাবলৈ খুব ৰিডিং কৰিব লাগিব, কথাবিলাক খুব ভালদৰে পঢ়ি চাব লাগিব আৰু বুজিব পাৰিলে তোমালোকে আনচাৰবিলাকো সহজতে কৰিব পাৰিবা। ইয়াত কৈছে যে ৰিৰাইট মানে পুনৰ লিখা, দ্য চেণ্টেঞ্চেছ বাক্যবোৰ, বাই ৰিপ্লেচিং বহুৱাই, দ্য আণ্ডাৰলাইন ৱৰ্ডছ এই আণ্ডাৰলাইন ৱৰ্ডছবিলাকৰ ঠাইত বহুৱাই, উইথ কি বহাব লাগিব, চি, হি, ইট অৰ দে মানে হোৱেৰ নেচেচাৰী য'ত আৱশ্যক হয় ত'ত বহাব লাগিব নহয়নে? য'তে ত'তে যি টি বহালে নহ'ব। সেইকাৰণে আমি প্ৰথমতে চেণ্টেঞ্চটো ভালদৰে পঢ়ি চাব লাগিব। চেণ্টেঞ্চটো বুজি পালেহে তোমালোকে সেই কামটো সহজতে কৰিব পাৰিবা। এই নম্বৰ চোৱাচোন, আই হেভ এ কম্পিউটাৰ, আই লাইক টু ড্ৰ অন দ্য কম্পিউটাৰ। কৈছে যে আই হেভ এ কম্পিউটাৰ, মোৰ এটা কম্পিউটাৰ আছে। আই লাইক টু ড্ৰ, মই আঁকিবলৈ ভাল পাওঁ। অন দ্য কম্পিউটাৰ, কম্পিউটাৰত আঁকিবলৈ মই ছবি আঁকিবলৈ ভাল পাওঁ, সেই কথা বুজাইছে। এতিয়া যে ইয়াত আণ্ডাৰলাইন কৰি দিয়া আছে দ্য কম্পিউটাৰটো, তাৰমানে তাৰ ঠাইত আমি এটা উপযুক্ত শব্দ বহাব লাগিব, ৱৰ্ড বহাব লাগিব। আৰু তোমালোকেও জানাই যে একেটা কথা বাৰে বাৰে কৈ থাকিলে শুনিবলৈ বেয়া হয় নহয়নে? আৰু লিটাৰেচাৰ যদি আমি শুৱলাকৈ লিখিব পাৰোঁ, ক'ব পাৰোঁ কথাখিনি, তেতিয়াহ'লে আমি কিছুমান কথা জানিব লাগিব। এতিয়া চোৱাচোন, আই হেভ এ কম্পিউটাৰ, মোৰ এটা কম্পিউটাৰ আছে। আই লাইক টু ড্ৰ অন দ্য কম্পিউটাৰ, মই কম্পিউটাৰত ছবি আঁকি ভাল পাওঁ। যদি আমি কওঁ মোৰ এটা কম্পিউটাৰ আছে, মই তাত ছবি আঁকি ভাল পাওঁ, তেতিয়াহ'লে কিমান মজা লাগিব। সেইবাবে ইয়াত কি বহিব, এই দ্য কম্পিউটাৰৰ ঠাইত ইট বহাব লাগিব, যিহেতু বস্তু গতিকে ইট বহাব লাগিব। মই এইখন লিখি দিছোঁ তোমালোকক পটাপট, যে আই হেভ এ কম্পিউটাৰ, এইখিনি একেই থাকিব, ছেম চেণ্টেঞ্চ। আৰু এই আণ্ডাৰলাইন কৰাৰ ঠাইত আমি বহাব লাগিব। এইখিনি কি বহাবা তোমালোকে, আই লাইক টু ড্ৰ অন ইট, এই যে ইটটো এইটো বহাব লাগিব তোমালোকে, বুজি পালানে? তাৰপিছত চোৱাচোন বি নম্বৰটো, অঞ্জলি কেন চেণ্ড ইমেইলছ অভাৰ দ্য ইণ্টাৰনেট। অঞ্জলিয়ে কি হয়, ইণ্টাৰনেটৰ যোগেদি ইমেইল পঠাব পাৰে। অঞ্জলি কেন অলছ' বাই বুকছ থ্ৰু এ কম্পিউটাৰ, আৰু অঞ্জলিয়ে কি হ'ল, সেই কম্পিউটাৰৰ যোগেদি কিতাপো কিনিব পাৰে। আমি যেনেকৈ মোবাইলৰ যোগেদি কিবা কিবি বস্তু অনা নিয়া কৰোঁ নহয়নে? তোমালোকেতো ঘৰত দেখিছাই ফ্লিপকাৰ্ট, এমেজন এইবিলাকৰ পৰা বস্তু আনে, ঠিক তেনেদৰে সেই কম্পিউটাৰৰ যোগেদিয়েই একেই ফাংচন, কিবা কিবি বস্তু আনিব পাৰে। ইয়াত তাকেই কোৱা হৈছে যে অঞ্জলিয়ে কি কৰি আনিব পাৰে, কিতাপ আনিব পাৰে। তেতিয়াহ'লে ইয়াত অঞ্জলি দুবাৰ হৈ আছে, যিবিলাক কথা দুবাৰ হৈ থাকে, ৰিপিট হৈ থাকে, তাৰ ঠাইত আমি এটা নতুন শব্দ বহাব লাগে।
ইয়াত আমি এইখিনি একেই থাকিব অঞ্জলি can send emails over the internet একেই থাকিব চেম তাৰপিছত অঞ্জলি ঠাইত আমি কি বহাই দিম চি এইটো মই এইখিনি লিখি দিওঁ চি বাকীখিনি একেই চি can also buy books through a computer বাকীখিনি একেই তোমালোকে লিখিবা মোৰ ইয়াত জেগাটো অকণমান কম পাইছোঁ সেইকাৰণে নিলিখিলোঁ পূৰাকৈ আকৌ চি নম্বৰটো চোৱাচোন ৰঞ্জু and Anjali are friend ৰঞ্জু আৰু অঞ্জলি বন্ধু ৰঞ্জু and Anjali often play games in the computer ইয়াত আমাৰ আণ্ডাৰলাইন কৰা আছে ক'ত ৰঞ্জু and অঞ্জলি আৰু আমি এই ৰঞ্জু আৰু অঞ্জলি ঠাইত আমি কি বহাব ৱৰ্ডটো বহালে আৰু ধুনীয়া হ'ব নহয়নে বাৰে বাৰে ৰঞ্জু and অঞ্জলি কৈ থকাতকৈ আমি কি বহাম ইয়াত ডে শব্দটো বহাই দিম THY ডে তোমালোকে এইখিনি পূৰা লিখিবা ৰঞ্জু and অঞ্জলি এইখিনি পূৰা লিখিবা ৰঞ্জু and অঞ্জলি ৰঞ্জু and অঞ্জলি are friend এইটোতো হ'বই একেই থাকিব নহয়নে FRIEND ফ্ৰেণ্ড এইখিনিত কি হ'ব ৰঞ্জু and অঞ্জলি ঠাইত আমি কি লিখিম দুজনী হ'ল যিহেতু সিহঁত বুলি লিখিম নহয়নে ডে THEY ডে অফন মানে মাজে সময়ে FTEN অফন প্লে এইখিনি তোমালোকে লিখি দিবা একেই প্লে গেমছ ইন দ্য কম্পিউটাৰ সেইটোৱে এতিয়া ডি নম্বৰটো চোৱাচোন অঞ্জলিৰ গ্ৰেণ্ডফাদাৰ ইজ এ ৰাইটাৰ অঞ্জলিৰ ককাক এজন লেখক অঞ্জলিজ গ্ৰেণ্ডফাদাৰ ৰাইটছ বুকছ অঞ্জলি ককাকে কিতাপ লিখে তেতিয়াহ'লে ক'ত আণ্ডাৰলাইন কৰা আছে চোৱাচোন এইটো অঞ্জলিজ গ্ৰেণ্ডফাদাৰ এইটো দুবাৰ আছে নহয়নে এই দুবাৰ বাৰে বাৰে বহাব নলগীয়াকৈ আমি কি কৰিম এটা নতুন শব্দ দিম সেইটো ইয়াত কি দিম তোমালোকে এইটো মন কৰিব লাগিব যে ইয়াত চোৱা এইখিনিতো একে থাকিব এইডোখৰলৈকে একে থাকিব এটা তাৰপিছত অঞ্জলিজ গ্ৰেণ্ডফাদাৰ বুলি কোৱাৰ লগে লগে তাৰ ঠাইত আমি কি দিম অঞ্জলিটো বাৰে বাৰে নকৈ কি বুলি ক'ম তাইৰ ককাক তেতিয়া আমি কি বুলি লিখিম ইয়াত আছে অঞ্জলিজ দেখিছানে এছ এটা দিয়া আছে আৰু তাৰ ঠাইত তোমালোকে কি লিখিবা চেজ CHE এপষ্ট্ৰফি কমাটো দি এছ লিখিব লাগিব এপষ্ট্ৰফি এছ বুলি কোৱা হয় চেজ তাৰমানে এই এছটোৱে এপষ্ট্ৰফি কমাৰ এছ যদি থাকে তেতিয়া তোমালোকে বুজিবা এটা বুজায় তাই নহয় তাইৰ নহয়নে যেনেকৈ অঞ্জলিৰ এছ আৰু এই ইয়াত ছিংগুল যদি এজনৰ কথা হয় তেতিয়াহ'লে এপষ্ট্ৰফি এছ কমাত দিবলৈ এই মাজত হ'ব আৰু যদি বহুতৰ কথা বুজায় যেনেকৈ টিচাৰ্ছ তেতিয়াহ'লে গোটেই টিচাৰ শিক্ষক জাতিটোৰ কথা বুজালে মানে তেতিয়া কি হ'ব গোটেই সমূহীয়াকৈ তেতিয়া এই এপষ্ট্ৰফি এছৰ কমাটো আহিব পিছফাললৈ তোমালোকে মন কৰিবাচোন টিচাৰ্ছ ডে লিখিলে কেনেকৈ লিখে সেইটো তোমালোকে লিখিবা আৰু গাৰ্লছ হাই স্কুল সেই তাত মন কৰিবা এছটো ক'ত থাকে কমাটো ক'ত থাকে সেইটো মন কৰিবা গতিকে তোমালোকে এইটো এটা নতুন কথা শিকিলা নহয়নে বাৰু মই ভাবোঁ তোমালোকে এইটো এটা নতুন কথা শিকিলা আৰু এইটো আগলৈকে কামত আহিব গোটেই জীৱনলৈকে তোমাৰ ইংৰাজী যেতিয়ালৈকে লিখা মেলা কৰিবা তেতিয়ালৈকে এইবোৰ কামত আহিব ৰাইট বুকছ এইখিনি একেই হ'ব চেজ গ্ৰেণ্ডফাদাৰ এইখিনি গ্ৰেণ্ডফাদাৰ লিখিবা অঞ্জলিজৰ ঠাইত আমি এইখিনি চেজ গ্ৰেণ্ডফাদাৰ GRANDFATHER গ্ৰেণ্ডফাদাৰ ৰাইট বুকছ গতিকে ইমানেই গতিকে তোমালোকে নিশ্চয় এইখিনি পাৰিবাই নহয়নে আৰু তোমালোকৰ আৰু এইবোৰ যিমানখিনি আছে মই কুৱেশ্যন কৰি দিছোঁৱেই নিশ্চয় নহয়নে তোমালোকে এইবিলাক প্ৰেক্টিছ কৰিবা আৰু নহ'লেও তোমালোকে এনেই অনবৰতে পঢ়ি থাকিবা ইংৰাজী অকল যে তোমালোকৰ পাঠ্যক্ৰম পঢ়িব লাগে সেইটো নহয় বেলেগ কিতাপো তোমালোকে পঢ়িবা তলৰ ক্লাছৰ কথাবিলাকো তোমালোকে জানিবলৈ চেষ্টা কৰিবা
নহয়নে ঠিক আছে আজিলৈ আহোঁ বাই বাই